আজি গুৱাহাটীত অৱস্থিত অসম গণ পৰিষদ দলৰ এখন গুৰুত্বপূৰ্ণ কাৰ্যনিৰ্বাহক সভা অনুষ্ঠিত হয় অসম গণ পৰিষদ দলৰ মুখ্য কাৰ্যালয় আমবাৰীত। এই কাৰ্যনিৰ্বাহক সভাত আলোচনাৰ মূল বিষয়টো হৈছে যোৱা লোকসভা নিৰ্বাচনত অসম গণ পৰিষদ দলটোৱে প্ৰফুল্ল মহন্তৰ নেতৃত্বত এটাও আসন দখল কৰিব পৰা নাই। সেয়াই নহয়, যোৱা বিধানসভা নিৰ্বাচনতো এজিপিয়ে ভাল ফল দেখাব নোৱাৰিলে। কাৰণ দলৰ কৰ্মকৰ্তাসকলে কৈ আহিছে যে দলৰ নেতৃত্ব পৰিৱৰ্তন কৰিব লাগে, এজন ভালকৈ আঞ্চলিক দলটোক চলাব পৰাকৈ লিডাৰ প্ৰয়োজন। এতিয়া এই সভাপতিয়ে যোৱা বিধানসভা আৰু লোকসভাত ভাল নেতৃত্ব দিব পৰা নাই, যাৰ কাৰণে ভাল ফল এজিপিয়ে দেখিব নোৱাৰিলে বুলি অভিযোগ উঠে। আজিৰ কাৰ্যনিৰ্বাহক সভাত আৰু বৰ্তমানৰ সভাপতি প্ৰফুল্ল মহন্তদেৱে আজি দলটোৰ পৰা সভাপতি পদৰ পৰা অব্যাহতি ল'লে বুলি অসম গণ পৰিষদ দলৰ প্ৰাক্তন মন্ত্ৰী হু বৰিষ্ঠ সদস্য মহিদুল ইছলাম বৰাই কয়। আজি এজিপি কাৰ্যনিৰ্বাহমে যে পিছলে ইলেকশ্যন মে যে বাট হোৱা থা ইলেকশ্যন মে হম লোক কোই এক সিট জিত নহীঁ পায়া, इससे আগে কা ইলেকশ্যন মে ভি হম লোক কামিয়াব নহীঁ হো পা রহা, তো ইসিলিয়ে जो हम लोग को वर्कर्स है वर्कर्स का बीच में जरा सा रिजर्नमेंट हुआ और रिजर्नमेंट में तो वर्कर्स लोग बोला था दे होल लीडर इज फेल, सारा लीडर फेलर है। सो टुडे उसने अभ्यर्थि ले लिया प्रेसिडेंट से और सब लोग को धन्यवाद दिया जो लोग उनको वोट दे के निर्वाचित कर सेलेक्टेड किया था उन लोगों को धन्यवाद दिया। और अगला दिन में वो एजीपी के फुल साथ रह के ये दल चलाने में सहायता करेंगे, ये बात है। এইখন কাৰ্যনিৰ্বাহক সভাত দলৰ সভাপতি প্ৰফুল্ল কুমাৰ মহন্তদেৱে তেওঁ এই দলটোৰ বিষয়ে যোগদানৰ কথা আৰু দলটোৰ ভাল বেয়াৰ মাজেৰে কেনেকৈ এই পৰ্যায় আহিছে বুলি ব্যক্ত কৰি অভাৱ তেওঁৰ লগত থকা উপসভাপতি অতুল বৰাদেৱক সভাপতিত্বৰ ভাৰ চমজাই দি সভাপতিৰ পদটোৰ পৰা অব্যাহতি লৈছে বুলি সাংবাদিকৰ আগত কয়। যোৱা নিৰ্বাচনবিলাকৰ যি বিপৰ্যয় হৈছে দলটোৰ আঞ্চলিক দলটোৰ, সেই বিপৰ্যয় এটা মই কাণ পাতি লৈছোঁ আৰু কাৰ্যকৰী সভাপতিক সভাপতিৰ দায়িত্ব দি মই সভাপতি পদৰ পৰা অব্যাহতি লৈছোঁ। ভিডিঅ' জাৰ্নেলিষ্ট সুশান্ত দাস, চেণ্টিনেল নিউজ, গুৱাহাটী।